মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নাম লৈ আবেগিক এগৰাকী মহিলা সংবাদ প্রহরী কার্যালয়লৈ ফোন করে চকুলো ঠুকিলে এগৰাকী মহিলায়। কান্দি কান্দি কিয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সহায় বিচারিলে মহিলাগৰাকীয়ে? পিছে মুখ্যমন্ত্রীলৈ ঢুকি পাবনে মহিলাগৰাকীৰ এই কাতৰ আহ্বান? দুর্ভোগীয়া মহিলাগৰাকীৰ ন্যায়ৰ স্বার্থত যিমান পাৰে ভিডিওটো শ্বেয়াৰ কৰক। মিৰাজালিয়ে 68ত 11/11/68ত ছাৰ অভয় সনৰ পৰা ৰেজিষ্টাৰ দলিল যোগে মাটি দান দলিল যোগে লৈছিল। এই মাটি 17 চনত তেওঁলোকে অভয় মিৰাজালিৰ নামত নুঠাই তেওঁলোকে অভয় কলিতাৰ পৰা লৈছো বুলি নামজাৰি কৰি দিলে ভাই ককাই কেইজনে। আৰু আমি তেওঁৰ ভাগ পোৱা নাই। আমি চাৰ্কুল অফিচাৰ বহুত বাৰ গৈছো, 3-4 বছৰ এছ ডি অফিচ গৈছো, ডিচিৰ ওচৰত গৈছো, এম এল এ ছাৰৰ ওচৰত গৈছো, এম এল এ ছাৰ বিশ্বজিৎ ফুকন ছাৰ, তেওঁ মোক কৈছো ছাৰ মোৰ মিছন বসুন্ধৰা কাটি দিলে। তেতিয়া তেওঁ কৈ কেলে কাটিব, মোক চিলি ষ্টাম্প মাৰি দিছে। তেতিয়া মই চাৰ্কুল অফিচাৰক দিছো, কোনো গুৰুত্ব দিয়া নাই ছাৰ। মই আইন সেৱাত কেছ কৰিছো কোৰ্টত, মই একো পোৱা নাই। মোৰ টকা পইচা গৰু ছাগলী চব ললে ছাৰ, মই একো পোৱা নাই ছাৰ। মই আপোনাক বহুত বিচাৰো ছাৰ। মই আপোনাৰ 17 তাৰিখে আপোনাক মই জনতা ভৱনত এটা চিঠিও পঠাইছো ছাৰ, কিন্তু মই ইমান পঢ়া লিখাও নহয়, কিন্তু ছাৰ মই বহুত কষ্ট কৰি আছো এইটো বিষয়লে ছাৰ। আপুনি যেন ইমান চুৰটো ধৰি আছে মাটি বাৰী লৈ ছাৰ, তেওঁলোকক যেন ইমান শাস্তি দিয়ে ছাৰ, মোৰ মিছন বসুন্ধৰা কেনেকা কাটি দিছে, মই লিগেল হিয়াৰ বনাইছো, মই ছাৰ মই কব কি কম ছাৰ। আপুনি ধৰক মোৰ মোবাইল নাম্বাৰ আছে, আৰু এটা দলিলত আছে 65 বিঘা, আৰু এখন দলিলত আছে 13 বিঘা। দলিলৰ নাম্বাৰ কিটা কম, মই দলিলৰ নাম্বাৰ কিটা 4458 ডাক নম্বৰ 55, আৰু এটা দলিলৰ নাম্বাৰ মই কৈ আছো, মোৰ কাগজখিনি ওলাবলৈ দিয়ক। এইখন দলিলত আছে 13 বিঘা মাটি, সেইখন দলিলৰ মই নাম্বাৰটো ওলাই আছো। সেইখন দলিলত 13 বিঘা, সেইটোও দান দলিল মিৰাজালিয়ে লৈছিলে, তেওঁ চমৰালিয়ে 13 বিঘা মাটি খৰি ধুতৰে নামজাৰি কৰি লৈ তেওঁৰ ডিট নম্বৰ 3054 ডাক নম্বৰ 55 মিৰাজালিয়ে অভয়চন কলিতাৰ পৰা দান দলিল যোগেদি লৈছিল। 17 চনত মিৰাজালিৰ নামত নুঠাই মণ্ডলে আৰু চাৰ্কুল অফিচাৰ জাভেদ আৰমান মণ্ডল ভোগেশ্বৰে মিলি গোটেইখিনি মাটি সেতি নিজৰ নিজৰ নামত খৰিদ কৰিছো বুলি নামজাৰি কৰি পেলাই ছাৰ মই কব নোৱাৰো ছাৰ। মোক 4 বছৰ ধৰি মোক ঘূৰাই আছে ছাৰ, মই মিছন বসুন্ধৰা কৰিছিলো, এইখনো কাটি দিলে ছাৰ। আপোনাৰ পৰা এই চাৰ্কুল অফিচাৰ সকলে বা তেওঁলোকে পইচা পাতি লৈছিল নেকি, আৰু লৈছিল যদি কেনেকুৱা ধৰণৰ? কামটো কৰি দিম বুলি পইচাটো লৈছিলে, মণ্ডলৰ মূৰ্খত আহিছে, আমাৰ গাঁৱৰ মানুহ সাক্ষী আছে, এইটো বিজেপিৰ লগত থাকে, আমাৰ বিশ্বজিৎ ছাৰৰ লগত থাকে, বুজিছে নাই? মণ্ডলজন মণ্ডলজন সেয়ে মানে আমাৰ গাঁৱৰ মানুহ, আমাৰ ছাৰৰ লগত থাকে, সেই মানুহ ঘৰত কৈছে জুলিক মাতা বোলে, মই মোৰ নামত কোনো কেছ চেছ কৰিব নালাগে, কোনো সাংবাদিক মাতিব নালাগে, তেওঁক বোলে সেই জাভেদ আৰমান আহিলে বোলে তেনেকুৱা ছিষ্টেমত বোলে মাটিটো নামজাৰি কৰি দিম। তেওঁতো ট্ৰেন্সফাৰ হৈ গ'ল না, তেওঁতো অহা কোনো কথা নাই, তেওঁ গুচি গ'ল আৰু আহিব জানো, কিন্তু মোক তেনেকুৱা ভৰসা দিছে, কিন্তু মই সেইটো ভৰসাটো মই মনা নাই। মই কৈছো কেনেকা হব, মই মানে অকণ বুজি পাওঁ মাটি বাৰীৰ বিষয় লৈ, মানে আমাৰ ছাৰৰ নিউজ কিটা চাই থাকো, মই অকণ বহুত বুজি পাওঁ মানে আৰু সেইটোৱে। চিঠিটো ললে একো মোক উত্তৰ দিয়া নাই। আকৌ এদিন ছাৰ আমাৰ গাঁৱত আহিছিলে, মই ছাৰ মোৰ মাটিটো মিছন বসুন্ধৰাত মই কৰিলো, উত্তৰ অধিকাৰীত মই সোমালো, আৰু মোৰ মিছন বসুন্ধৰা মই চেক কৰিলো, অনলাইনত কাটি দিলে। ছাৰে কৈছে কেলে কাটিব, ছাৰে লগে লগে চহী কৰিলে, চিল ষ্টাম্প মাৰি দিলে। পিছত আকৌ গলো চাৰ্কুল অফিচাৰে কয় বোলে ছাৰে কি য'ত ত'ত চিল ষ্টাম্প মাৰিলে কি মাটি নামজাৰি হৈ যাব নেকি, মই কৰিব নোৱাৰো বোলে, এইটো যোনে বোলে এনেকুৱা কৰি কৈছে তেওঁ কৰিব, মই ইমান চিটিং বাজি নামজাৰি কৰিব নোৱাৰো বোলে। তেতিয়া আৰু মই কি কৰিম, মোৰ মোক কয় কোৰ্টত যোৱা, মোৰ চিভিল কেছ কৰিবলৈ পইচা নাই, কোনোবাই কোৰ্টে মোক 60,000 গোলাঘাটত বিচাৰিলে জানো মই দিব পাৰিম জানো, কওকচোন ছাৰ।
আপুনি ইয়াৰ পূৰ্বে কলে যে জনতা ভৱনলৈ এখন চিঠি পঠাইছিলে, সেইটো কেতিয়া অ পঠাইছিলে? এইটো 17 তাৰিখে পঠাইছো, মোৰ ওচৰত ৰিচিপ্টটো আছে। এতিয়ালৈকে চিঠিৰ কোনো সুফল পোৱা নাই আপুনি? একো পোৱা নাই, 17 তাৰিখে গৈছেহে আৰু অনলাইনত কৈছে বোলে দেৰি লাগিব বোলে, কিন্তু কি কৰিম আৰু, মই য'তে পাওঁ মানে ঘৰৰ হাঁহ কুকুৰা বিকি মেলি, গৰু ছাগলী একো নাই, ল'ৰা ছোৱালী প্ৰাইভেটত পঢ়াইছিলো, এতিয়া চৰকাৰী স্কুলত দি দিলো ছাৰ, বহুত কষ্ট ছাৰ, মই কৈছো ক'ব নোৱাৰিম, মোৰ ইমান কাগজ আছে ছাৰ, চব ৰেজিষ্টাৰ অফিচৰ পৰা ওলাইছো, গোলাঘাটৰ মই RTI মাৰি মাৰি ওলাইছো ছাৰকেইটাই কাগজ পত্ৰ চব লুকাই দিলে, এতিয়া জালি জালি দলিল বনাইছে, জালি দলিল কিটাও মই ওলাইছো। এতিয়া মুখ্যমন্ত্ৰীৰ পৰা আপোনাৰ মূলত আহ্বানটো কি? ছাৰে মোক এইটো হেল্প দিয়ক, চাই দিয়ক, ছাৰেতো ইমান চাই আছে, ইমান চুৰ ওলাই আছে, এই চুৰটো ইমানখিনি মাটি, এটা দলিলত আছে 65 বিঘা আৰু এটা দলিলত আছে 13 বিঘা, মই চব কব পাৰিম, চব দেখাব পাৰিম, মাটি দান দলিলৰ হয়, মিৰাজ আলীয়ে লৈছিলে অভয় কলিতাৰ পৰা, তেওঁলোকে অভয় কলিতাৰ পৰা কিনিছো বুলি কৈ কেনেকুৱা নাম জড়িত কৰিব পাৰিব কওকচোন, আগত মিৰাজ আলীৰ নামত উঠাহে আমি উত্তৰাধিকাৰীত সোমাই থাকিব লাগিব, এইটো কেলে চিটিং বাজি থল ছাৰ কুল অফিচাৰত কওকচোন, সেইটি আমাৰ পৰিয়ালে কয় বোলে আমি টকা দি বেলে এইটো কামটো কৰিলো, তহঁতি নোৱাৰিবি কোনোদিন বেলে আমাৰ লগত।